যে মোৰ ওপৰত জিটিভাৱে ভিডিঅ' বনাই আছে কিছুমান ৰোষ্টাৰে, ঠিক আছে? ইয়াৰ আৰু মিষ্টাৰ জে এছ বিৰ মাজত ন এটাই ডিফাৰেণ্ট আছে, জে এছ বি একেলা গান দিয়ে আৰু একেলা লোকক জ্ঞান দিয়ে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো আমাৰ অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে টেঙা নিদিবা। সেইটো কাৰণে ন চাই চিতি মঙুৱাবলৈ আহিব লাগে। অ তই থাৰৰ লগত কাৰবা পেণ্টাৰ লগত লাগি আছ লাগি থাক, বা বুলেটখন বৰ বেলেগ ধৰণৰ। মই আপোনালোকে জানে যে মই অন্যায়ৰ বিৰুদ্ধে সদায় এই চেনেলটোত মাত মাতি গৈ আছো আৰু লৰু অন্যায় য'ত হৈছে ন ত'ত বিৰোধিতা কৰ ন, ইয়াত ক'ত অন্যায় দেখিলি তই? যি ভিউ আহক, যি ছাবস্ক্ৰাইবাৰ আহক, যি নাহক, কিন্তু মই মোৰ এই কণ্ঠ কেতিয়াও বন্ধ নকৰোঁ। যিটো না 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 না, ই কণ্ঠ বন্ধ কেতিয়াও নকৰে। ই কেলা এবাৰতো ইণ্ডিয়ান আইডলত যাব, অনু মালিকৰ ওচৰলে বাইছেক্সুৱেল। যিটো ইল্লিগেল হয় সেই ইল্লিগেলৰ ওপৰত মই ভিডিঅ' বনামেই, সেইটো কাৰণে মোক কোনো ৰখাব নোৱাৰে। ইল্লিগেল, বাহ! সৰু সৰু ল'ৰা ছোৱালীয়ে ন আজিকালি ড্ৰাগছ ল'বলৈ লৈছে, সৰু সৰু ল'ৰা ছোৱালীয়ে ড্ৰাগছ ছাপ্লাই কৰিবলৈ লৈছে, সেইবোৰ লিগেল নেকি মক্কেল চুদা? 4-5 বছৰীয়া ছোৱালীৰ ৰেপ হৈ যায়, সেইবোৰ লিগেল নেকি মক্কেল চুদা? এইবোৰ ন তই কেলা নেদেখ, কাৰণ সেইবিলাক সময়ত ন তোৰ ঘৈণীয়ে তোৰ কেলা চকুতে মুঠি থয়। ভিডিঅ'ৰ মাজৰ পৰা অকণমান ওলাই আহিছোঁ কাৰণ টপিকটো অকণ ওলাই আহিবলগীয়া। মেইন কথাটো হ'ল যে পইচা, পইচানো কাক নালাগে, চবকে লাগে পইচা, মোকো লাগে তোমাকো লাগে। চ' এতিয়া পইচাটোনো পাম কেনেকৈ আমি? এতিয়া এটা এপ্লিকেশ্যন আছে যাৰ নাম হৈছে ৰামি, য'ত তোমালোকে গেম খেলি পেলাই ন টকা আৰ্ণ কৰিব পাৰিবা। কেনেকৈ খেলে মই মোবাইল স্ক্ৰীণত দেখাই আছোঁ, ডেছক্ৰিপশ্যন আৰু পিন কমেণ্টৰ লিংক দিয়া আছে। তাৰপৰা যদি তোমালোকে ফোন নাম্বাৰ দি বাইণ্ডিং কৰা দিলে 41 ৰুপিজ তোমালোকে পাই যাবা। তাৰপিছত তোমালোকে তাৰ ৰিচাৰ্জ কৰিব লাগিব। এতিয়া মই 501 ৰুপিজ তাৰ ৰিচাৰ্জ কৰি ল'ম, এণ্ড তাৰপিছত বাকীখিনি এনেকৈ হ'ব। তাৰপিছত এনেধৰণে গেমবিলাক আহিব আৰু মই খেলিম ড্ৰাগন ভাৰ্চেছ টাইগাৰ, যিটো মোৰ ফেভৰেট গেম হয়, এণ্ড এইটো ন 3x প্ৰেডিকশ্যন কৰি গেমটো খেলিব লাগিব। চ' মই ইয়াত টাইগাৰ 10 টকা এটা লগাই দিছোঁ, চাই লওঁ এতিয়া কি হয়, যিকোনে হাৰো। আৰু 3x প্ৰেডিকশ্যনটো টিপছটো ইউজ কৰিব লাগে। অ'হো, যিকোনে হাৰো, যিকোনে হাৰো, যিকোনে হাৰো, চ' বেড লাক। এবাৰ হাৰিয়ে গ'ল গ'ল। বাৰু এতিয়া 3x প্ৰেডিকশ্যন কৰি ন মই ড্ৰেগনত 30 ৰুপিজ লগাব লাগিব, চাই লওঁ এবাৰ যিকোনে হাৰো। Stop betting, 3x prediction. Yes, so আপোনালোকে দেখিলে মই জিকি গ'লো, এণ্ড এবাৰ আকৌ লগাম, এবাৰ টাইগাৰত লগাম 10 টকা এগেইন। Stop betting, let's go. অ'হো, হাৰি গ'লো আকৌ 10 টকা। একো নাই, এবাৰ টাইগাৰত লগাম, এবাৰ 30 ৰুপিজ, এণ্ড এবাৰ লগাম এইটো চক 3x prediction, মানে এইটো আপুনি এইটো চিষ্টেমত গেমটো খেলিব লাগিব। কোনো কথা নাই, হাৰি গ'লো, এবাৰ লগাম টাইগাৰত 3x prediction কৰি, টাইগাৰত এবাৰ 3x prediction কৰি লগাম 90 ৰুপিজ। কি হয় দেখা যাওক, ষ্টপ বেটিং কি হয় দেখা যাওক, কি হয় দেখা যাওক। ইয়েছ, মই জিকি গ'লোঁ, চাই লওক। কিন্তু খেলিবলৈ বহুত বেছি ইজি হয়, চ' আপোনালোকেও খেলিব পাৰে জিকি বুলি। চ' ইয়াত যোনখিনি টকা আপোনালোকে জিকে ন সেইখিনি টকা বেংকলৈ ধুনীয়াকৈ উইথড্ৰ কৰিব পাৰে যিখিনি টকা। এতিয়া চাওক আপোনালোকে, মই 10 মিনিটত 600 টকা জিকি গ'লোঁ, দেখিছে 600 টকা জিকি গ'লোঁ। আৰু ইয়াত তোমালোকে যিটো উইথড্ৰ কৰিব বিচাৰে সেইটো টিপি মেলি তাত উইথড্ৰ কৰি দিলে তোমালোকৰ টকাখিনি বেংকলৈ আহি যাব। এয়া চোৱা, মোৰ বেংকলৈ 1,101 টকা আহি গ'ল ধুনীয়াকৈ, দেখিলা? অ'কে, চি চোৱা, মই তোমালোকক প্ৰুফ দেখাই আছোঁ মনি ট্ৰান্সফাৰ। এয়া চোৱা, তোমালোকে এয়া চোৱা, মনি ট্ৰান্সফাৰ হৈ গৈছিলে মোৰ একাউণ্টলৈ। চ' বহুত ইজি হয় চোৱা, 1,300 টকা, 500 টকা, এনেকৈ 2,000 টকা, 400 টকা, 1,000 টকা, এনেকৈ ট্ৰান্সফাৰ হৈ থাকে। চ' গেমটো বহুত বেছি ইজি হয়, তোমালোকেও খেলিব পৰা। লিংক তোমাৰ কমেণ্ট বক্সত এণ্ড ডেছক্ৰিপশ্যনত পিন কৰি থোৱা আছে। চ' যোৱা তোমালোকে খেলাগৈ, আৰু ভিডিঅ'টো এতিয়া কণ্টিনিউ কৰা। মই নাজানো ইয়াৰ মোক লৈ প্ৰব্লেমটো ক'ত, কেলা চেনেল মোৰ, অডিয়েঞ্চ মোৰ, ভিডিঅ' মানুহে মোৰ চাই আছিলোঁ যে টেঙা নিদিবাই 2 লাখ ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিলে, কি হিচাপে আপোনালোকক 2 লাখ ছাবস্ক্ৰাইবাৰ দিলে? যিজন জীৱনটোত 24 ঘণ্টাৰ ভিতৰত যদি কেলা সিহঁতৰ মূৰটো অফ হৈ থাকে, 10 মিনিট সময় যদি মোৰ ভিডিঅ'টো চাই যদি অকণমান মূৰটো ভাল হয়, ত' তোৰ কি পাল গ'ল? উল্টা পুল্টা ইয়াত কমেণ্ট কৰি পেলাই গুচি যায়, আৰু মই সেই অকল চামচাক কৈছোঁ, ঠিক আছে? তহঁতক ঠিক আছে, টেঙা নিদিবাই বা কি কিবা ইনকাম কৰে ইউটিউবৰ পৰা, তাৰে চাগে পইচা আহিছে, তহঁতক দিয়ে, সেইকাৰণে তহঁতে
তাক মানে কোনবা এটা মানে কিবা এটা বকিলে তহঁত উঠি আহ তাৰমানে তাৰে এনেম ফাৰ্ষ্ট অফ অল মোৰ কোনো চামচা নাই মানুহে মোক ভাল পায় বাছ সিমানে মোক চাই ভাল পায় মোৰ কথাবোৰ ভাল পায় সেইটো কাৰণে মোক ছাপৰ্ট এতিয়ালৈকে কৰি আছে আগত কি হয় মই নাজানো বাট এতিয়ালৈকে মোক সিহঁতে কৰি আছে মোৰ লগত আছে আৰু টেঙা নিদিবাতো এটা ফেমিলি হয় এটা ফেমিলি মেম্বাৰ যদি কাৰোবাৰ যদি প্ৰব্লেম হয় ছাপৰ্টাৰবিলাক বা লগৰ ফেমিলি বাকী মেম্বাৰখিনি ঢাল বনি আহিবই ন আৰু অ আৰু এটা কথা কৈ দিছোঁ তই বেলেগ ইনফ্লুৱেঞ্চাৰৰ ছাপৰ্ট ছিষ্টেমটোক যি টি কৈ থাকিবি মোৰ সোপাক একো নকবি পগলা হয় তোৰ কেলা থকা চুলিকেইডালো গালিব ফেমিলিৰ কথা কওঁতে ন আৰু এটা কথা মনত পৰি গ'ল তোক ফেমিলিয়ে চাগে কোনোদিনে হেলমেট বোলা বস্তুটো চিনিয়ে নেপালে চিনি পাইছিলে যদিও সেই এনেকুৱা গ্লাছ নথকা যি হাৱা চব বস্তু পাছ হৈ থাকে এইটো কেনেকুৱা কথা তহঁতে যদি গু খাব খোজা তেতিয়াহ'লে টেঙা নিদিবা আৰু নকাউট ৰস্তাৰ পৰা গু খাই থাক না ভাই মইতো গু খাব মই কাৰো গু নাখাওঁ তো পুৰাই ন কেলা কাৰো গু নাখায় মাহটোত থাকে ত্ৰিছটা দিন তাৰে পোন্ধৰটা দিন সি কেলা দয়াৰ ওপৰতে ভিডিঅ' বনায় গু নাখাওঁ তই আৰু তাৰপিছত সেই মক্কেল জে এছ বিৰ ঘৈণীয়েকে কি কয় মই হেনো তাৰ ওপৰত ভিডিঅ' বনাই ভিউজ কমাই আছোঁ মোৰ ওপৰত ভিডিঅ' বনাই লাখ লাখ ভিউজ কমাই আছে পকৰটো লৈ মই যাম নে মুখখন লৈ তই নিজে আহিবি মোৰ কাৰো লগত পাৰ্চনেল শত্ৰুতা নাই মই ভিডিঅ'ৰ জৰিয়তে কেৱল সমাজখন যাতে ভালে থাকে সমাজ কোনে ঠিক কৰে তোমালোকে সেইটোক চোৱা আজি মই কিছুদিনৰ পৰা এটা বস্তু মন কৰি আছো যে চাওক যোনে কেলা পাঁচটা বজাৰ লগে লগে চোলাই বটল ক'ত পায় সেইটো ধান্দাত থাকে সি সমাজ সুধাৰে যিয়ে কেলা জে এছ পিৰ লগত কলাবৰেশ্যন কৰে সি আকৌ সমাজ সুধাৰে মইতো কৈছোঁ হিমু মমাই চকীখন ইয়াক দি দিয়াই ভাল গোটেই চৰকাৰ কেলা গিৰাই দিব হে ন ইয়াক চবেই ভাল পায় ন চোৱা মোৰ কোনো কাৰো লগত পাৰ্চনেলি একো প্ৰব্লেম নাই চ' মই এনেকুৱা নহয় এতিয়া চোৱা ভদুৱা কুকুৰ এটাক যদি গচকি থাকে সিও কামুৰিবই ন এইটোতো কেলা মোকে ৰোষ্ট কৰি দিলোঁ সেইটো কাৰণে কওঁ ৰোষ্টটো বুজি পা ৰোষ্টটো বুজি পা মই নিজকো কৰোঁ দেখোন তই তহঁতক কোৱাটোনো কি ডাঙৰ কথা Hey guys, thank you so much for watching my video. যদি ভিডিঅ'টো চাই তোমালোকৰ ভাল লাগিলে দেন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা আৰু ন ইনষ্টাগ্ৰামত মই লাইভো আহি থাকোঁ এইটো প্ৰফাইল তলত লিংক আছে গৈ তোমালোকে তাত ফ'ল' কৰি ল'বা আৰু 100K চোন তাতো আই লাভ ইউ নতুন এটা ভিডিঅ'ৰ প্ৰতিশ্ৰুতিৰে আজিলৈ দিছোঁ বাই হাঁহি থাকা আৰু সুখত থাকা ফকো ফকো ফ্লো ক্যা কাইন্ড ইন ইয়ার ভার মে যায় ভার মে যায়